নমস্কার মই এপলিনা টাইমেটৰ সমূহ দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ এটা বিশেষ খবৰ এগৰাকী গৃহিণীক বাৰু আপুনি সাধাৰণ ব্যক্তি বুলি ভাবে নেকি বা সাধাৰণ লোক বুলি ভাবে নেকি এগৰাকী গৃহিণীক কিয়নো এগৰাকী গৃহিণীয়ে বাহিৰবন কৰাৰ পৰা আৰম্ভ কৰি সন্তান ডাঙৰ দীঘল কৰা সন্তানক চোৱা চিতা কৰা খোৱা বোৱাৰ পৰা আৰম্ভ কৰি সকলো কাম দিনটো যিমান কাম কৰে সেয়া এগৰাকী পুৰুষতকৈ কিন্তু কম নহয় এই কথা এতিয়া সৰ্বোচ্চ ন্যায়ালয়ে কৈছে এগৰাকী গৃহিণীৰ সপক্ষে মাত মাতিবলৈ কৈ সৰ্বোচ্চ ন্যায়ালয় এই কথা কৈছে কিয় কব লগা হল সর্বোচ্চ ন্যায়ালয় এই কথা গৃহিণী সকল কিয় গুরুত্ব প্রদান করেছে এটা সর্বোচ্চ ন্যায়ালয় আমি লৈ আহিছো টাইমেটৰ প্রতিগৰাকী দৰ্শকক লৈ সবিস্তারে দৰমহা পোৱা স্বামীৰ সমানে সমানে গুরুত্ব আছে ঘৰ চলোৱা পত্নীৰ এগৰাকী গৃহিণীৰ সমানে গুরুত্ব আছে চাকৰিয়াল এগৰাকী মহিলা বা চাকৰিয়াল এগৰাকী পুৰুষতকৈ দৰমহা পোৱা স্বামীতকৈ বেছি মূল্য আছে গৃহিণীৰ এগৰাকী গৃহিণীৰ মূল্য তেওঁৰ স্বামীতকৈ বেছি দৰমহা পোৱা ব্যক্তিৰ সমানে গুৰুত্ব দিব লাগিব গৃহিণীক এগৰাকী গৃহিণীক সমানে গুৰুত্ব দিব লাগিব তেওঁৰ স্বামীতকৈ পৰিয়ালত দৰমহা পোৱা ব্যক্তিৰ সমানে এতিয়া গৃহিণীৰ দায়িত্বও মহত্বপূৰ্ণ এই কথা কৈছে সৰ্বোচ্চ ন্যায়ালয় গৃহিণীৰ দায়িত্ব কম বুলি ভাবিব নালাগে গৃহিণীৰ দায়িত্ব যদি কম বুলি ভাবিছে সেয়া ভুল ভাবিছে গৃহিণী সন্দৰ্ভত এতিয়া উচ্চতম ন্যায়ালয়ে দিছে এক বিশেষ ৰায় গৃহিণীসকলক লৈ এনেধৰণৰ ৰায় প্ৰদান কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে 2006 চনৰ এক গোচৰ সন্দৰ্ভত এই ৰায় দিছে উচ্চতম ন্যায়ালয়ে গৃহিণীৰ কষ্ট কেতিয়াও কম বুলি ভাবিব নালাগে বুলি এতিয়া উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰিছে কিয় প্ৰদান কৰিব লগা হৈছে এনেধৰণৰ ৰায় বা সৰ্বোচ্চ ন্যায়ালয়ে গৃহিণীৰ প্ৰসংগ কিয় উত্থাপন কৰিছিলে 2006 চনত এক পথ দুৰ্ঘটনা সংঘটিত হৈছিলে আৰু এই পথ দুৰ্ঘটনাৰ স্থান আছিলে উত্তৰাখণ্ড উত্তৰাখণ্ডত এগৰাকী গৃহিণী পথ দুৰ্ঘটনাত মৃত্যু হৈছিলে আৰু এই গৃহিণীগৰাকীৰ পথ দুৰ্ঘটনাত মৃত্যু হোৱাৰ পিছতে আদালতত গোচৰ চলি আছিল এই দুৰ্ঘটনাৰ বিষয়টো লৈ আৰু উচ্চ ন্যায়ালয়ে সেই গৃহিণীগৰাকী পথ দুৰ্ঘটনাত মৃত্যু হোৱাৰ পিছতে যিখন বাছে পথ দুৰ্ঘটনা সংঘটিত কৰিছিল বাছৰ মালিকক 2.5 লাখ টকা ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিছিল আৰু উচ্চ ন্যায়ালয়ে এই নিৰ্দেশৰ পিছতে ইমান টকা ক্ষতিপূৰণ দিব নোৱাৰে বুলি পুনৰ আবেদন কৰিছিল বাছৰ মালিকে কিন্তু বাছৰ মালিকে এই যি পুনৰ আবেদন কৰিছিল সেই আবেদন উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল আৰু এই যি দীঘলীয়া বিচাৰ প্ৰক্ৰিয়া এই বিচাৰ প্ৰক্ৰিয়াটো অৱশেষত গৈ উচ্চতম ন্যায়ালয়ৰ মজিয়া পাইছিল আৰু উচ্চতম ন্যায়ালয়ত অৱশেষত এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে গৃহিণীসকলক কিয় এগৰাকী বাছ মালিকে এই গৃহিণীগৰাকীক সাধাৰণ মহিলা বুলি ভাবিলে কিয় সাধাৰণ গৃহিণী বুলি ভাবিলে সাধাৰণ গৃহিণী বুলি কেতিয়াও ভাবিব নালাগে এগৰাকী গৃহিণীক এগৰাকী গৃহিণীয়ে বাহিবন কৰাৰ পৰা আৰম্ভ কৰি ৰাতিপুৱা তেওঁৰ বিছনাখনৰ পৰা ভৰিত মাটিত দিয়াৰ পৰা আৰম্ভ কৰি যিমানখিনি কাম কৰে প্ৰথম অৱস্থাত তেওঁ বাহিবন কৰে বাহিবন কৰি সন্তানক খুৱাই বোৱাই আজৰি কৰে নিজৰ স্বামী যদি ঘৰলৈ কামলৈ যায় বা অন্য কাম কৰিবলৈ যায় যাতে ব্যৱসায় বাণিজ্যৰ বাবে যদি ওলাই যায় তেওঁৰ স্বামীক খুৱাই বোৱাই পঠিয়াই ঘৰৰ দিনটো যিমান আলহী অতিথি আহে বা ঘৰখনত যিমান সদস্য থাকে সকলোকে দিনটো খোৱা বোৱাৰ দায়িত্ব সকলোকে আপ্যায়ন কৰাৰ দায়িত্ব অতিথি আপ্যায়ন কৰাৰ দায়িত্ব সকলোকে ঘৰখন পৰিষ্কাৰ কৰাৰ দায়িত্ব ঘৰৰ চৌপাশ পৰিচালনা কৰাৰ দায়িত্ব সকলো কাম কেৱল গৃহিণীগৰাকীৰ স্বামীয়ে মাত্ৰ দিনটো কৰ্ম কৰি উপাৰ্জন কৰি আনি দিয়ে টকা আৰু সেই টকাৰে কিন্তু সম্পূৰ্ণ মাহটো ঘৰখন কিদৰে পৰিচালনা কৰিব সকলো কথা মাত্ৰ এগৰাকী গৃহিণীয়েহে জানে গৃহিণীৰ হাততে থাকে সেইটো কিটিপ কিদৰে ঘৰখন পৰিচালনা কৰিব স্বামীয়ে আনি দিয়া টকাকেইটাৰে কিদৰে ঘৰখনৰ সকলোৰে অভাৱ অভিযোগ পূৰণ কৰাৰ পিছত কিদৰে দুটকা সাঁচিব পাৰিব ভৱিষ্যতে যাতে ঘৰখনৰ পৰিয়ালৰ সদস্যৰ যাতে অভাৱ হয় বা সদস্যৰ যদি ৰোগ হয় বা উৎসৱ পাৰ্বণ আহে ঘৰখনৰ পৰিয়ালৰ মানুহক কিদৰে সকলো অভাৱ সকলো সমস্যা পূৰণ কৰিব পাৰিব সকলো কৃতিত থাকে এগৰাকী গৃহিণীৰ হাতত গতিকে এগৰাকী গৃহিণী তেওঁৰ চাকৰি কৰা স্বামীতকৈ কেনেকৈ কম গুৰুত্ব থাকিব পাৰে এগৰাকী গৃহিণীৰ যিমান মহত্ব আছে তেওঁৰ চাকৰি কৰা স্বামীতকৈ বেছি গুৰুত্ব আছে বেছি মহত্ব আছে এই কথা এতিয়া সৰ্বোচ্চ ন্যায়ালয়ে কৈছে সৰ্বোচ্চ ন্যায়ালয়ে এই যিহেতু দুৰ্ঘটনাৰ পথ দুৰ্ঘটনাৰ বিষয়টো যেতিয়া সৰ্বোচ্চ ন্যায়ালয়ৰ মজিয়া পাইছিলগৈ সৰ্বোচ্চ ন্যায়ালয়ৰ মজিয়াত সেই গৃহিণীগৰাকীক গুৰুত্ব প্ৰদান কৰি এনেধৰণে গৃহিণীগৰাকীৰ সপক্ষে মন্তব্য কৰিছিল আৰু উল্লেখ কৰিছিল সেই যি আবেদন উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল সেই আবেদন 2.5 লাখ টকা নহয় এতিয়া 6 লাখ টকা ক্ষতিপূৰণ দিব লাগিব সেইগৰাকী মহিলাক 2006 চনৰ এক দীৰ্ঘ পৰিক্ৰমা দীৰ্ঘ সময় ধৰি চলা এই যি বিচাৰ এই বিচাৰ প্ৰক্ৰিয়াত অৱশেষত
এগৰাকী মহিলাই এগৰাকী গৃহিণীয়ে প্ৰকৃতাৰ্থ ন্যায় পাবলৈ সক্ষম হৈছে কিন্তু ন্যায়ালয়ৰ মেৰপাকত ৰঙা ফিটাৰ মেৰপাকত বছৰ জুৰি জি এ গোচৰ চলি থাকিলে গোচৰ পিছত কিন্তু বহু বছৰ অন্ততে এই রায় প্রদান করেছে সর্বোচ্চ ন্যায়ালয়। অবশ্যই এই যে সর্বোচ্চ ন্যায়ালয়ে রায় প্রদান করেছে ইতিবাচক রায় এটা সকলে সমর্থন জানাইছে, কিন্তু এগারী গৃহিণীর কি কষ্ট সেই গৃহিণীগী জানে বা ঘরখন থাকা অন্যান্য সদস্য খোয়ার গধূলক গৃহিণীগীক দেখি আছে। গতি গৃহিণীগীর সমর্থনত যে মন্তব্য করেছে সর্বোচ্চ ন্যায়ালয়, এই সর্বোচ্চ ন্যায়ালয়ের এই মন্তব্যক এটা সকলে সঁহারি জানাইছে আর সকলে ধন্যবাদ জ্ঞাপন করেছে সর্বোচ্চ ন্যায়ালয়। সর্বোচ্চ ন্যায়ালয়ের এই রায়ের পিছতে এটা ছটা সপ্তাহের ভিতর পথ দুর্ঘটনা সংঘটিত করা সেই বাসর মালিকে মহিলাগী গৃহিণীগীর পরিয়ালক দিব লাগিব 6 লাখ টাকা। পূর্বতে উচ্চ ন্যায়ালয়ে যে 8 লাখ টাকার ক্ষতিপূরণের কথা উল্লেখ করেছিল এতিয়া সেই টাকার পরিমাণ 6 লাখ হল, আর সেই 6 লাখ টাকার এতিয়া 6টা সপ্তাহের ভিতরতে দিব লাগিব বাসর মালিকে। এনেধরনের এতিয়া কঠোর হয়ে পড়েছে সর্বোচ্চ ন্যায়ালয়। কোনো লোকে এতিয়া গৃহিণীক সাধারণ বলে ভাবিব নয়, এগারী গৃহিণী কেউ সাধারণ হব নয়, কেন এগারী গৃহিণীর কারণে এজন স্বামী নির্দিষ্ট সময় কর্মর দিকে বা কর্তব্যর দিকে ওলাই যাব পারে, কর্তব্যস্থলী ওলাই যাব পারে। এটি সন্তান কণমানির পৰা ধুয়া পখলার পৰা আরম্ভ করে এটি কণমানি সন্তান যেটা স্কুললৈ যায় তেওঁ যেটা উচ্চ শিক্ষায় শিক্ষিত হয় তেওঁ লাগিলে যিমানেই ডাঙর মানুহ নহওক কিয় এগারী গৃহিণীর বাবে এয়া সমর্থন হয়, এগারী মাতৃর বাবে এয়া সক্ষম হয়। এগারী গৃহিণী লাগিলে তেওঁ অশিক্ষিতই হোক কিন্তু গৃহিণীগীর যি কৃতিপ আছে সেই কৃতিপ কিন্তু চাকরিয়াল এগারী স্বামীর নাই, ঘরখনের অন্যান্য সদস্য নাই, তেওঁর উচ্চ শিক্ষিত সন্তানের নাই, মুঠতে কারো সেই সক্ষমতা নাই, কারো সেই সামর্থ্য নাই। এগারী গৃহিণীর হাতত যিমান শক্তি আছে এগারী গৃহিণীর হাতত যিমান কৃতিপ আছে, মুঠতে সমগ্র পরিয়ালটো অতিথি আত্মীয় সকলকে সামরি থাকা সকলকে মরম শ্রদ্ধারে সামরি থাকা সকল ধরনের অভিজ্ঞতা থাকা গৃহিণীগীর মহত্ব গৃহিণীগীর গুরুত্ব যাতে কোনেও কম বলে নাভাবে এই সর্বোচ্চ ন্যায়ালয় এই রায় এটা তাকে প্রমাণ করে দিছে আর সকলকে এই কথা উল্লেখ করেছে সর্বোচ্চ ন্যায়ালয় যাতে পরবর্তী দিন সমূহত অনাগত দিন সমূহত যাতে গৃহিণীগীক কোনেও সাধারণ বলে নাভাবে, সাধারণ বলে ভবাটো ভুল হব, গতি সাধারণ বলে নাভাবি গৃহিণীগীক যাতে এগারী চাকরি করা স্বামীর সমান্তরালভাবে মর্যাদা প্রদান করে, এগারী চাকরি করা পুরুষ বা চাকরি করা মহিলা ঘরখনের অন্যান্য সদস্যর দরে যাতে সন্মান করে সেই কথা এটা সর্বোচ্চ ন্যায়ালয়ের রায়ের পিছতে স্পষ্ট হয়েছে।